সোণৰে কমিল নকমিল সামগ্ৰীৰ মূল্য বৃদ্ধি। আলু 50, পিঁয়াজ 60, জিকা 80, পটল 100, বিলাহী 100। কিন্তু সোণ আৰু ৰূপকিনাৰ সোণালী সুযোগীয়া সোণৰ মূল্য 5,000ৰো অধিক হ্ৰাস। বিচিত্ৰ এই সময়, আলু জিকাৰ মূল্য আকাশমুখী, পিছে সোণৰ দাম কমিল। নমস্কাৰ, আপোনালোকে চাবলৈ বৰ্তমান আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। খাদ্য সামগ্ৰীৰ অনিয়ন্ত্ৰিত মূল্যবৃদ্ধিয়ে জনসাধাৰণৰ জীৱন এতিয়া দুৰ্বিষহ কৰি তুলিছে। নিত্য প্ৰয়োজনীয় প্ৰায় প্ৰতিবিধ খাদ্য সামগ্ৰীৰে আকাশলংঘী দাম বৃদ্ধি, বজাৰত শাক পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধি, সাধাৰণ জনতাৰ মাজত হাহাকাৰ অৱস্থা, কাণ্ডাৰ নাই চৰকাৰৰ সংশ্লিষ্ট বিভাগৰ। 80ৰ পৰা 160 টকা পৰ্যন্ত প্ৰতিবিধ শাক পাচলিৰ দাম বৃদ্ধি পাইছে। আলু, বিলাহী, পিঁয়াজ, বেঙেনা, পটল, ভেন্দি আদি প্ৰত্যেকবিধ পাচলিৰে দাম বৃদ্ধি হোৱাত এতিয়া মূৰে কপালে হাত দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এই পৰিস্থিতি সাধাৰণ গ্ৰাহকৰ মাজত একাংশৰ বাবে ন্যূনতম খাদ্য সামগ্ৰী কিনাও চিন্তনীয় বিষয় হৈ পৰাৰ সময়তে একাংশৰ বাবে আহিছে আকৌ এটা ভাল খবৰ। সোণ কিনিম ভাবিছে নেকি? যদি ভাবিছে তেন্তে আপোনাৰ বাবে এয়া এক সুবৰ্ণ সুযোগ। হঠাতে তললৈ নামিছে সোণৰ মূল্য। প্ৰকৃততে ভাৰতত সোণৰ দাম আন্তৰ্জাতিক বজাৰৰ ওপৰত নিৰ্ভৰশীল, কিন্তু শেহতীয়াকৈ কেন্দ্ৰীয় বাজেটত সোণৰ ওপৰত আমদানি শুল্ক ব্যাপক হ্ৰাস পাইছে আৰু তাৰ পাছতে দেশৰ ভিতৰত সোণৰ মূল্য এতিয়া ব্যাপক হাৰত হ্ৰাস পাইছে। চলিত সপ্তাহৰ আৰম্ভণিতে সোণৰ মূল্য প্ৰতি 10 গ্ৰামত 74,000 টকা আছিল, কিন্তু বাজেট অহাৰ পাছত 67,400 টকালৈ হ্ৰাস পাইছিল সোণৰ মূল্য আৰু মাৰ্চ মাহৰ পাছত এইটোৱেই সৰ্বনিম্ন স্তৰ। 28 জুলাই অৰ্থাৎ আজি 24 কেৰেট সোণৰ খুচুৰা মূল্য 69,000 টকাৰ আশে পাশে। দিল্লীত 24 কেৰেট 10 গ্ৰাম সোণৰ মূল্য 49,150 টকা, 24 কেৰেট সোণৰ মূল্য মুম্বাই আৰু কলকাতাত প্ৰতি 10 গ্ৰামত 69,000 টকা আৰু চেন্নাইত প্ৰতি 10 গ্ৰামত 70,530 টকা সোণৰ মূল্য। ৰূপৰ কথা ক'বলৈ গ'লে ইয়াৰ মূল্য প্ৰতি কেজি 84,500 টকা। উল্লেখ যে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 23 জুলাইত দাখিল কৰা বাজেটত সোণৰ শুল্ক হ্ৰাস কৰাৰ কথা ঘোষণা কৰে। তাৰ পিছৰে পৰা সোণৰ মূল্য প্ৰতি 10 গ্ৰাম বা 7% 5,000 টকা সস্তা হৈ পৰিছে। সোণৰ ধাৰাবাহিকভাৱে বৃদ্ধি পোৱা মূল্যৰ বাবে যিসকলে ক্ৰয় পিছুৱাই আছিল সেইসকলৰ বাবে এয়া এক সকাহৰ খবৰ। এতিয়া জানি থওঁ আহক যে বাজেটত সোণৰ শুল্ক হ্ৰাস কৰিলে আমি কেনেদৰে লাভৱান হ'ম। আচলতে ভাৰতে আমদানিৰ জৰিয়তে সোণৰ প্ৰয়োজনীয়তাৰ এটা বৃহৎ অংশ পূৰণ কৰে। চীনৰ পাছতে ভাৰত দ্বিতীয় বৃহত্তম সোণ ক্ৰেতা। যোৱা বছৰ ভাৰতে 45 বিলিয়ন ডলাৰতকৈ অধিক মূল্যৰ সোণ আমদানি কৰিছিল। এতিয়া শুল্ক হ্ৰাস হোৱাৰ লগে লগে আমদানি অৰ্থাৎ সোণৰ আমদানি সস্তা হ'ব। ইয়াৰ ফলত সোণৰ সৰবৰাহ ৰোধ হ'ব আৰু ইয়াৰ দ্বাৰা দেশৰ সংগঠিত গহনা খণ্ডই লাভান্বিত হ'ব। গতিকে দেশত এতিয়া দুখন পৃথক ছবি। এফালে আলু জিকা অৰ্থাৎ ন্যূনতম সামগ্ৰীৰ মূল্য আকাশমুখী, আনফালে সোণৰ দাম কমিছে। আৰু এই বিষয়কে কেন্দ্ৰ কৰি আমি আগবঢ়ালোঁ প্ৰাগ ফোকাছৰ আজিৰ প্ৰতিবেদন। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।